নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা খবৰলৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ দিনটোৰ প্ৰায় চাৰিটাকৈ খুবেই প্ৰয়োজনীয় খবৰ আপোনালোক সকলোৰে কাৰণে ত' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ একেবাৰেই নাপাহৰিব আজি ভিডিঅ' বেলেগৰ পৰা বনাই আছোঁ ভিডিঅ' বেলেগৰ পৰা নহয় নিজৰ ঘৰৰ পৰাই বনাই আছোঁ মই মোৰ ৰুমৰ পৰা ভিডিঅ' বনাই আছোঁ মোৰ ষ্টুডিঅ'টো অলপ কাম চলি আছে ভাঙি আছে তো কিছুদিন আপোনালোকে ইয়াতে ভিডিঅ' পাব প্ৰায় পোন্ধৰ বিছ দিন আপোনালোকে ইয়াৰ এইটো লোকেশ্যনতে ভিডিঅ' পাব তো এডজাষ্ট অকণমান কৰি ল'ব লাইটিং অকণমান বেয়া আহিব পাৰে ছাউণ্ড কোৱালিটি অকণমান বেয়া আহিব পাৰে কিন্তু তাৰ কাৰণে আপোনালোকে অকণমান এডজাষ্ট কৰক প্ৰায় পোন্ধৰ দিন বিছ দিন কাম চলিব তাৰপাছত আকৌ বেগটো ষ্টুডিঅ' ত' গতিকে বন্ধু বান্ধৱীসকল বেছি দীঘলীয়া নকৰোঁ নকৰোঁ আপোনালোকৰ কাৰণে খুবেই প্ৰয়োজনীয় খবৰ ওলাই পৰিছে আপোনালোকৰ কাৰণে ত' ভিডিঅ'টো শেষলৈকে চাই থাকিব তো মই চিটি পাণদীপ গগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে প্ৰথমটো খবৰ দিয়াৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি তেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক নিতে নিতৌ এইটো চেনেলত আপোনালোকে পাই থাকিবৰ কাৰণে আগবাঢ়িছোঁ প্ৰথমটো খবৰ ফালে প্ৰথমটো খবৰ অৱশ্যে আমাৰ সকলোৰে কাৰণে ওলাইছে সকলোৰে কাৰণে এটা ভাল খবৰ ওলাইছে আপোনালোকে বেমাৰ আজাৰ হ'লে নিশ্চয় ডক্টৰৰ ওচৰত যায় যেতিয়া আপোনালোকে একেজন ডক্টৰকে যেতিয়া আপোনালোকে চৰকাৰী হস্পিটেলত দেখায় তেতিয়া ডক্টৰজনে আপোনালোকক টাচটো কৰি নাচায় কিছু কিছু সময়ত তেওঁলোকে আপোনালোকক টাচ নকৰাকৈয়ে মেডিচিন পাতি প্ৰেছক্ৰাইব কৰে কিন্তু সেই একেজন ডক্টৰকে যদি আপোনালোকে প্ৰাইভেট হস্পিটেলত দেখায় আৰু আপোনালোকে যদি সেই একেটা বেমাৰকে একেজন ৰোগীকে যদি লৈ যায় তেতিয়া সেই ডক্টৰজনে কিন্তু আপোনালোকক যথেষ্ট পৰিমাণৰ ভালকৈ ট্ৰিটমেণ্ট কৰে বা ভালকৈ আপোনালোকক চায় কাৰণ চৰকাৰীত আপোনালোকে পইচা নিদিয়ে আৰু প্ৰাইভেটত তেওঁলোকে যথেষ্ট পৰিমাণৰ পইচা পায় কিছুমান ডক্টৰেটো একদম যিমান মন যায় সিমান টকালৈকে তেওঁলোকে ফিজ লৈ যায় কিছুমান ডক্টৰ বাহিৰৰ পৰা আহে বুলি কয় কিছু কিছু নাৰ্ছিং হোমত যিবিলাক ডক্তৰে নেকি প্ৰায় এক ডেৰ লাখ টকা পৰ্যন্ত চাৰ্জ লৈ যায় আমাৰ অসমত নহ'ব পাৰে কিন্তু আমাৰ অসমৰ বাহিৰত সেইটো হয় যিবিলাক নেকি ডাঙৰ ডাঙৰ ডক্টৰ যিবিলাক মেজৰ কামত আহে তো তেওঁলোকে যথেষ্ট পৰিমাণৰ ফিজ নিয়ে এতিয়া সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা এটা বিশেষ খবৰ ঘোষণা কৰিছে যে এতিয়াৰে পৰা হয়তো এই ডক্টৰবিলাকে যে মন মৰ যিমতে ফিজ লয় সেইটো হয়তো কণ্ট্ৰল কৰিব বুলি জনাইছে কাৰণ চাওক কেতিয়াবা এনেকুৱা পৰ্যায় আহি যায় যিটো পৰ্যায়ত আমি চৰকাৰী হস্পিটেলত সেই বেমাৰটো ঠিক কৰিব নোৱাৰোঁ আমি প্ৰাইভেট হস্পিটেলত নিব লগা হয় কিন্তু তেনে অৱস্থাত এজন দুখীয়া মানুহে প্ৰাইভেট হস্পিটেলত নিব নোৱাৰে তো সেইকাৰণে এতিয়া ক'ৰ্টে হয়তো প্ৰত্যেক ডক্তৰৰ যি নেকি মাচুল সেয়া ফিক্সড কৰি দিব পাৰে বুলি খবৰ ওলাইছে আৰু যদি সেইটো কৰে তেন্তে আমাৰ কাৰণে এইটো খুবেই ভাল হ'ব নে কি কয় আপোনালোকে কমেণ্ট বক্সত লিখি থৈ যাব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো প্ৰয়োজনীয় খবৰ ফালে ইয়াৰ পাছৰটো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এই খবৰটো মতা আৰু মাইকী উভয় পক্ষৰ কাৰণে খবৰটোৱেই ওলাই পৰিছে সুপ্ৰিম কোৰ্টে এটা গোচৰত ৰায় প্ৰদান কৰি বিৰাটেই এটা সাংঘাটিক মানে এটা সাংঘাটিক কথা উল্লেখ কৰে আজিকালি হয়তো আপোনালোকে দেখা পায় যে বিয়া পতা পুৰুষেও নানান ছোৱালীৰ লগত চেনি খাই থাকে নানান ছোৱালীৰ লগত সম্পৰ্ক বজাই ৰাখে আৰু আনহাতে বহুতো মহিলাই বিয়া হোৱাৰ পাছতো বেলেগ পুৰুষৰ সৈতে পৰপুৰুষৰ সৈতে সম্পৰ্ক বজাই ৰাখে আপোনালোকে হয়তো এনেকুৱা ধৰণৰ খবৰবিলাক মাজে সময়ে আমাৰ অসমৰ নিউজ চেনেলবিলাকতে শুনা পাই থাকে তো সেই সময়তে খবৰ ওলাইছে যদিহে পুৰুষজন যেনিবা বিয়া পতা পুৰুষজন বিয়া পতা বুলি গম পোৱাৰ পাছতো যদি মহিলা ছোৱালীজনীয়ে যদি পুৰুষৰ প্ৰেমত পৰে পুৰুষজনৰ প্ৰেমত পৰে পুৰুষজনৰ লগত যদি শাৰীৰিক সম্পৰ্ক কৰে আৰু কিবা কাৰণত যদি সেই পুৰুষজনক যেনিবা ভাল নালাগিলে পুৰুষজনক যেনিবা ফচাব বিচাৰিছে পুৰুষজনৰ ওপৰত যেনিবা এলিগ্ৰেশ্যন লগাব বিচাৰিছে ৰেপ কেছৰ বা ৰেপ কৰিছে জোৰ জবৰদস্তি কৰিছে বা মই গম নাপাওঁ আমুক তামুক কৈ যদি পুৰুষজনক ফচাব বিচাৰে তেন্তে সেই ক্ষেত্ৰত পুৰুষজন নফচে বুলি জনাইছে ছুপ্ৰিম কোৰ্টে কাৰণ তুমি অলৰেডি জানা যে সেই পুৰুষজন বিবাহিত পুৰুষজনৰ ল'ৰা ছোৱালী আছে তাৰ পাছতো তুমি কিয় সেই পুৰুষজনৰ লগত যৌন সম্পৰ্ক কৰিছিলা বা কিয় ৰিলেশ্যনশ্বিপত গৈছিলা গতিকে এই এইটো সম্পূৰ্ণ ৰাইটটো পুৰুষজনৰ ফালে গুচি যাব বুলি জনাইছে গতিকে ছোৱালীসকল বি কেয়াৰফুল আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এইখিনিতেই আমাৰ ভাৰতবৰ্ষত এইকেইদিন বিৰাটেই এটা বিতৰ্ক চলি আছে বিতৰ্ক চলি আছে আমাৰ ভাৰতবৰ্ষত বিক্ৰী হোৱা মছলাবিলাকৰ ওপৰত এতিয়া আমাৰ ভাৰতবৰ্ষত বহু পৰিমাণে মছলা বিক্ৰী হয় নানান ধৰণৰ মছলা বিক্ৰী হয় কিন্তু আমাৰ ভাৰতত বিক্ৰী হোৱা মেক্সিমাম মছলাত বিভিন্ন ধৰণৰ কেমিকেলজাতীয় সামগ্ৰী মিহলোৱা হয় সেইকাৰণে পাৰিলে আপোনালোকে মছলাবিলাক ঘৰতে তৈয়াৰ কৰি খাব কিয়নো চাওক আপোনালোকে কাৰণ কোম্পেনীবিলাকে ইমান সস্তাত মচলাবিলাক দি দিয়ে কিন্তু মচলাবিলাক য'ৰ পৰা বনোৱা হয় সেই বস্তুবিলাকৰ প্ৰকৃত দামটো যথেষ্ট পৰিমাণৰ বেছি থাকে তো তেনে ক্ষেত্ৰত কোম্পেনীবিলাকে কেমিকেল মিক্স কৰিবই লাগিব আপোনালোকক কম দামত দিবলৈ হ'লে আৰু কম দামত নিদিলে গ্ৰাহকে নিকিনিব এতিয়া বন্ধু বান্ধৱীসকল আমাৰ ভাৰতবৰ্ষৰ মছলাত বিভিন্ন ধৰণৰ কেমিকেল পোৱা গৈছে যিবিলাক কেমিকেলে নেকি কেঞ্চাৰৰ নিচিনা মাৰাত্মক বেমাৰ মানুহৰ গাত বিয়পাব পাৰে বুলি কৈছে এতিয়া সেইকাৰণে চুপ্ৰিম কোৰ্টে এটা নিৰ্দেশনা দিছে আমাৰ ভাৰতবৰ্ষত যিমানবিলাক নেকি মচলা মেনুফেক্সাৰ হয় মছলা যিবিলাক বনে প্ৰত্যেকৰে এতিয়া জাজ প'ৰ্টেল চলিব আৰু তাত যদি কিবা কেমিকেল জাতীয় বস্তু পায় অত্যাধিক যদি পায় সেই কোম্পানীটোক বেন কৰিব আৰু সা সামগ্ৰীবিলাক জব্দ কৰিব আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো অৱশ্যে ওলাইছে এটা ভাল খবৰ খবৰ ওলাইছে ল'ৰা ছোৱালীসকলৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে খবৰ ওলাইছে যে এইবাৰ যিসকল ল'ৰা ছোৱালীয়ে নেকি মেট্ৰিক পাছ কৰিব ল'ৰাই হওক বা ছোৱালীয়ে হওক তেওঁলোকক অসম চৰকাৰৰ ফালৰ পৰা বিনামূলীয়াকৈ এইবাৰ এডমিশ্যন কৰোৱা হ'ব বুলি জনাইছে তাৰ পাছতেই খবৰ ওলাইছে যে প্ৰতিগৰাকী ছাত্ৰীৰ একাউণ্টে একাউণ্টে দহ হেজাৰ টকাকৈ ভৰাই দিয়া হ'ব আৰু তাৰ লগে লগে এইচ এছ ফাৰ্ষ্ট ইয়ে লৈ যিসকলে উন্নীত হ'ব তেওঁলোকক সেইসকল ছোৱালীক দহ হেজাৰ টকা এইচ এ ছেকেণ্ড ইয়েৰলৈ পোৱা ল'ৰা ছোৱালীবিলাকক দহ হেজাৰ ছোৱালীবিলাকক দহ হেজাৰ টকা ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰ পঢ়াবিলাকক বাৰ হেজাৰ পাঁচশ টকা ডিগ্ৰী ছেকেণ্ড ইয়েৰ থাৰ্ড ইয়েৰ পঢ়াবিলাকক বাৰ হেজাৰ পাঁচশ টকা আৰু তাৰ লগে লগে যিসকলে নেকি মাষ্টাৰ ডিগ্ৰী কৰিবলৈ যাব তেওঁলোকক পঁচিছ হেজাৰ টকাকৈ দিব বুলি জনাইছে এতিয়া এইবাৰ হয়তো চাগে স্কুটি প্ৰদান নকৰিবও পাৰে কাৰণ পইচা দিয়েই দিছে ন তো সেইটো কথা বাকী যি কি নহওক মোৰ মতে ল'ৰা ছোৱালী চবকে দিব লাগে কিন্তু নাজানো কিয় চৰকাৰে অকল ছোৱালীবিলাকক দিয়ে তো বন্ধু বান্ধৱী অকল বছ আজিৰ ভিডিঅ'ত জনাবলগীয়া খবৰ ইমানেই খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিতৰত লগ পোৱাৰ সাজলৈ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম